আর আজির ভিডিওটো এই সমবেত সংগীতের আরম্ভ করিম বলে ভাবিছো। আল্টিমেট ফাটাফাটি ভিডিও হবলে গৈ আছে এটো, মানে আজি গোয়ালপাড়া কলেজের পর আমাক আমন্ত্রণ করা হয়েছে। তো কি কি প্রোগ্রাম হয়ে আছে তা আর আজি আমি পুয়ায় পুয়ায় সোমাই আহিল গোয়ালপাড়া কলেজের ভিতরলৈ। এতিয়ালৈকে চাব পাৰে আজি কিন্তু গেটটো একদম খালি পড়ে আছে, এতিয়ালৈকে কোনো আহা নাই আর এনেও নাহে। আমি কেইটা সীমিত মানুহ আজি আহিম, মানে পলিটিক্যাল সায়েন্স ডিপার্টমেন্টে যি এলুমনি মিটৰ ব্যবস্থা কৰিছে সেইমৰ্মে আহিছোঁ। বাকী আজি সানডে, ইমান ষ্টুডেণ্ট দেখা নাপায়। এয়া মফিদুল হাই, আৰু এয়া আছিল আমাৰ আবিদিন ভাই। ভাল লাগিব আমাৰ গোৱালপাৰা কলেজৰ ডিপাৰ্টমেণ্ট অফ পলিটিকেল চায়েন্সৰ ফেমিলি, আমি গোটেই মেম্বাৰকেইটা একত্ৰিত হৈ আজি সময় অতিবাহিত কৰিম। বহুত ভাল লাগিব, পিছত কথা পাতিম। আৰু এটা কথা কি, আমাৰ বেষ্টটো নহয়, 1977 চনৰ বেছৰ ষ্টুডেণ্টো আহিব, জামান ছাৰ আহিব, জামান ছাৰ আহিব, আমাৰ জলেশ্বৰ 39 নেশ্যনেল এছেম্বলি কনষ্টিটুৱেন্সিৰ কি আহিব, আমাৰ আপ্তাবতী মহোদয় এম এল এ আহিব, শিক্ষিত গণ্য মান্য বাহিৰত তেওঁলোকক ইনভাইট কৰা হৈছে, তেওঁলোকে আহিব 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 পুৰা আছাম। এতিয়া দুই এজন দেখা পাই আছোঁ ৰাস্তাত, তো ভিতৰলৈ যাই লগ ধৰি আছোঁ। আৰু কলেজৰ পৰিৱেশ দেখিলে আজি মনটো কেনেকুৱা যেন লাগে, কাৰণ এটা সময়ত আমি ইয়াত পঢ়িছিলোঁ, কিন্তু সেইটো সময়ত বাৰু ইমান ধুনীয়া ধুনীয়া মানে বিল্ডিংসমূহ নাছিল, এতিয়া ধুনীয়া ধুনীয়া বিল্ডিঙো হৈ আছে। এই এইটো ডাইনিং হল, ইয়াত দিব খাবলৈ, খাব দিব ইয়াতে, সময় চাম পৰা ডাষ্টবিনৰ ব্যৱস্থা ভিতৰতে কৰা হৈছে, এইবিলাক ৱাটাৰ বটল পানীৰ বটল যি কয় নেপকিন লাগিলে ল'ব আৰু পূৰা হৈ আছে। খালী এতিয়া নাই, খোৱাৰ ব্যৱস্থাটো এতিয়াও ইয়াত কৰা নাই, নাই নাই এখন হ'ব অলপ পিছত, মানে ইয়াতে 2:30 বজামানত খাব দিব, কিন্তু তাৰ আগতে ব্ৰেকফাষ্টৰ ব্যৱস্থা আছে, কৰি লওঁ এইটো আৰু, আগতে ৰেজিষ্ট্ৰেশ্যনটো কৰাই লওঁ, তাৰপিছত ব্ৰেকফাষ্ট, এটাৰ পিছত এটা হৈ থাকিব আজি আৰু। আৰু এনেই ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতেই মানে ইউটিউবাৰ হিচাপে অলপ সোমাই আহিলোঁ, আৰু চব কিমান ধুনীয়াকৈ সজাই ৰাখিছে। আৰু এইটো হ'লেতে হ'ব আমাৰ এলুমনি মিট, কিমান ধুনীয়াকৈ বেনাৰ চেনাৰ মাৰি একদম, আৰু এইফালে ধুনীয়াকৈ মানে চকীসমূহ পাৰি থোৱা আছে, আৰু এইফালে মেম আহি আছে, ছাৰো আহি আছে চাগে, তো কথা পাতি লওঁ অলপ ছাৰ মেমহঁতৰ লগত, তেতিয়া পিছত দেখাম চব আৰু, চাই থাককচোন। আমি থকাৰ দিনত এইটো হল নাছিল, এতিয়া বহুত ধুনীয়াকৈ বনাইছে, এইফালে চব পানী পৰি আছে, ভাল লাগে এতিয়া আৰু আহি আজি, মানে বহুত মজা লাগিছে ইয়াতে, ইমান ধুনীয়াকৈ চাৰিওফালে সজাই ৰাখিছে, আৰু ধুনীয়াকৈ টাইপৰ চেয়াৰবিলাক দিছে, ইমান ডাঙৰ চাওক, বহুত মানুহ আহিব লাহে লাহে, এতিয়া ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ চলি আছে, বাৰু ৰেজিষ্ট্ৰেশ্যন কেনেকুৱা হৈ আছে সেইটো দেখাম। বহুত ধুনীয়াকৈ এইফালে বেলুন চেলুন লগাই দিছে আৰু, তো এইটো আছিল কলেজৰ ওপৰৰ পৰা ভিউ পইণ্টটো এইফালে চাব পাৰিছে, সেইবিলাক বিল্ডিঙত আমি পঢ়া শুনা কৰিছিলোঁ, ইয়াত কৰিছে আমাৰ খোৱাৰ ব্যৱস্থা, চব ছোৱালীকেইটা কিবা কিবি লৈ আহি আছে, কিবা আনি আছে পিছতে গম পাম গ'লে। গোৱালপাৰা কলেজত যিটো নিউ বিল্ডিং আছে তাৰ ওপৰত কথা শুনিছোঁ মই, এনেকুৱা চাৰিওফালে ভিউ পইণ্ট দেখা যায় আৰু, বহুত ভাল লাগিছে, বহুত দিন পিছত আহিছোঁ আজি, এতিয়া মই এইফালে তলত যাম, তলত যাম, মানে ইয়াতে কাম এতিয়াও শেষ হোৱা নাই নিউ বিল্ডিঙত, ইয়াতে কৰাব লাগে ৰেজিষ্ট্ৰেশ্যন, তো পোন প্ৰথমে ৰেজিষ্ট্ৰেশ্যনটো কৰাই লওঁ। ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণ হৈছে মানে মানুহৰ হিচাপ, কিমান মানুহ আহিব, নহ'লে তোৰ খেলি মেলি লাগি যাব, চ' ৰেজিষ্ট্ৰেশ্যনটো দৰকাৰ আছে। চাওক পূৰা আই কাৰ্ড চাৰ্ট পিন্ধি লৈছোঁ, মানে এইটো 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 আছিল আই কাৰ্ড, আই কাৰ্ডটো ইছ্যু কৰি লৈছোঁ, আৰু ইয়াতে কুপন আছে, প্লাছ এলুমনিৰ কাৰণে এখন ফৰ্ম দিছিল, সেইটো ফিল আপ কৰি জমা দিম। আমাৰ পৰা মানে আমি কলেজত থাকোঁতে কেনেকুৱা হেৰি পাইছিলোঁ বা এতিয়া কি পৰিৱৰ্তন হ'ল সেই বিষয়ে ফৰ্মটোত লিখিছোঁ, চ' কুপনটোও লাগিব খোৱাৰ কাৰণে, নহ'লে আৰু বোলে খোৱা নিদিয়ে, গাৰ্ডেনটো কেনেকুৱা লাগিছে কওক। এতিয়া লাহেকৈ ব্ৰেকফাষ্টো কৰি লওঁ, সময় বহুত হ'ল, এইফালে কণী আছে, ফ্ৰী আছে, আৰু বহুত কিবা কিবি আছে আৰু, খাই লওঁ আগতে, তাৰপিছত ভিডিঅ' বনাম আৰু নহয়। আমাৰ লগত আজি আছে মানে ৰফিক জামান ছাৰ,
ছাৰক নমস্কাৰ জনাইছোঁ। স্যার আপনি তো 77-ৰ বেচ হয় ন এইটো কলেজৰে? এতিয়া স্যারে গুৱাহাটী ইউনিভাৰ্চিটিত মানে প্ৰফেচাৰ হৈ আছে। এতিয়া মই ৰিটায়াৰ কৰিলোঁ। ৰিটায়াৰ কৰিছে ন? তাৰ গলপা কলেজৰ হেড অফ দা ডিপাৰ্টমেণ্ট আছিল। সেইখিনি জানো স্যার। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিতো হেৰি কৰিলোঁ সেইটো জানো। পিছত এতিয়া আজি এলুমনি হিচাপে আহি কেনেকুৱা লাগিছে? যথেষ্ট ভাল লাগিছে। আচলতে আমাৰ এলুমনি মিটবিলাক হৈ থাকিব লাগে, কিন্তু হোৱা নাই। এইটোৱে প্ৰথম এলুমনি মিট, গতিকে আমি বিভিন্ন ছাত্ৰ ছাত্ৰীসকলক, যিবিলাক আমাৰ এক্স ষ্টুডেণ্ট, সকলোকে লগ পাই যথেষ্ট ভাল লাগিছে মনটো। আৰু বহুত পুৰণা স্মৃতিবিলাক মনত পৰিছে। আজি যদিও মই এইখন কলেজৰে হেড অফ দ্য ডিপাৰ্টমেণ্ট আছিলোঁ পলিটিকেল ছায়েন্সৰ, কিন্তু আজি মই ইয়াতে এজন ছাত্ৰ হিচাপে আহিছোঁ, প্ৰাক্তন ছাত্ৰ। আৰু প্ৰাক্তন ছাত্ৰ হিচাপে যদিও মই 77-ৰ বেচৰ, কিন্তু আজি নতুনবিলাকৰ লগতো আজি 46-45 বছৰ পিছত যিবিলাক প্ৰাক্তন ছাত্ৰ হৈছে, সিহঁতৰ লগত এটা মিলা প্ৰীতি মিলন স্থলী নিচিনা হৈছে। আমাৰ আমাৰ চাপ তেখেতো আছে, আজি বহুত দিনৰ মই লগ পালোঁ, লগ পাই যথেষ্ট ভাল লাগিছে। তেনেকৈ ধৰণে বহুতবিলাকক লগ পাইছোঁ, ছাত্ৰ ছাত্ৰীবিলাকক, আৰু সকলোকে বেছ এটা আনন্দ পৰিৱেশ দেখিবলৈ পাইছোঁ, যথেষ্ট ভাল লাগিছে। ঠিক আছে ছাৰ, এইবাৰতো ফাৰ্ষ্ট হ'ল, এতিয়া চলি থাকিব 5 বছৰ পৰে পৰে যোনটো ছাৰে জনাইছে। এইটো আচলতে হৈ থাকিব লাগে, তেতিয়াহ'লে যথেষ্ট মানে আমাৰ এটা যে আমি প্ৰাক্তন ছাত্ৰ এইখন কলেজৰ পৰা পাছ কৰিছোঁ, আমি কোন পাছ কৰিছোঁ চিনাকিবিলাক নাথাকে, নতুনবিলাকৰ লগত পৰিচয় নহয়, গতিকে এনেকুৱা ধৰণে যদি আমাৰ এটা সমাৱেশ হৈ থাকে, তেতিয়াহ'লে নিশ্চয় আমি সকলোৱে এনেকৈ ধৰণে এটা মিলা প্ৰীতি হ'ব, ৰাস্তা ঘাটে দেখিলে আমি মাত বোল কৰিম, এনেকৈ ধৰণে আমাৰ এটা ভাল সৃষ্টি হ'ব। আৰু মই আশা পাতি ৰাখিছিলোঁ ছাৰক আজি লগ পাম বুলি। মই যেতিয়া গ্ৰুপত মেছেজটো চাইছিলোঁ, আমাৰ হোৱাটছআপ এলুমনি গ্ৰুপ, তো মই ভাবিছিলোঁ ছাৰক লগ পাম বহুত দিন পিছত। আৰু যদিও ছাৰৰ ছাত্ৰ হিচাপে মই নাছিলোঁ, কিন্তু ছাৰৰ ছাৰে যি কিতাপসমূহ লিখিছিল, তো মই সেই কিতাপসমূহৰ বৰ ভক্ত আছিলোঁ, কিতাপসমূহ বহুত মনোযোগেৰে পঢ়িছিলোঁ। কিতাপ লৈ কেতিয়া কি হয়, কেছ হৈছিল এবাৰ সেইটোও জানো। তো সেইটো বাৰু ডিছমিছ হৈছে, এনে ছাৰক ফচাবৰ কাৰণে কোনোবাই কিবা কৰিছিল, এনেই মিছাই এটা দিব লাগে, কাৰণ কিতাপখন যথেষ্ট পপুলাৰ হৈছে, পপুলাৰ হৈছে বহুত, গতিকে এই পপুলাৰিটিটো নোহোৱা কৰিবৰ কাৰণে কিছুমানে চেষ্টা কৰে, চেষ্টা কৰে, গতিকে আল্টিমেটলিতো একোৱেই নহ'ল, চব শেষ হৈ গ'ল বস্তুবিলাক, সেইটো আৰু বেলেগ একো নহয়। এনে সাধাৰণ এটা কিবা এটা দিছিলে আৰু কোনোবাই কিবা এটা অবজেকশ্যন, সেইবিলাক অবজেকশ্যন নাকাটিলে মিছাই এটা ফলছ কেছত দিব বিচাৰিছে। এইবিলাক আৰু এতিয়া হেৰি হ'ল, তো ছাৰক মই সেৱা জনাইছো ছাৰ। ভাল লাগিছে, বহুত ভাল লাগিছে, ভাল লাগিছে। ৰাকেশে আমাক এৰি থৈ কিনে খানা খাইছে আৰু চিক্ৰেট মেৰেজ, সেইকাৰণেতো গম পোৱা নাই, মানে খানাটো পোৱা নাই সিহঁতৰ পৰা, বাকী বিশ্বত। তো মানে আজিৰ ভিডিঅ'টো ইমানতে এদিন বুলি ভাবিছোঁ, মানে বহুত দীঘল হৈ গ'ল। আৰু এটা ভিডিঅ' ইয়াৰ পৰা পাব আপোনালোকে অহাকালিমানত, আৰু এটা ভিডিঅ' আপলোড দিম, চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ কোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম কৰিলোঁ।